Hello guys, welcome back to my channel. Aji moi aru bhonti mili banabo loisu ada aru nohoru asar. To sai thakok apnaloke ami kenekoi banam. Chalo bhai, dekho apne kya karta hu. Prothome mane ami adak dhor batol je gusai loisu. Hukabole gi uto. এখিনি রসুন খিনি মানে প্রথমে এনেকে হুকুয়াই লব লাগিব তো তেতিয়া এবা বলে ভাল হয় এখিনি হুকুয়াই লল অকমান দেই এটা এখিনি গুছাম আসার সবে খাব আগ কিন্তু দিয়া মই হে কাটিব লাগা হইছে হ্যাঁ মাত্র দুফুটা গুছাইছে হে এতিয়া লাগে হ্যাঁ স্টার্ট হইছে বহুত টাইম লাগে মোর মডেল জনি এজনি আগতে চাও এবা সাইয়া দেখাই দে বন্ডি দেখাই দিয়া না দেখাই জনতা মাফ নাই করেগি এয়া আমার বাইদেউ হলো মিচিং মাছাককে হাঁহি আছে কাম করবলে দিছে যে এয়া রসুনখিনি মই এনেদরে ধুনিয়াকৈ ইয়ার বাকলিখিনি গুছাই লৈছো আর অনেকে মাজতে দুফাল করে দিছো আচার বনাবলে সময় আহিলে ইয়া আদা দহ খাইছে দেই নিমখ লগত টেস্ট কৰিছে এচামুচ কুলা জিরা ধনিয়া লগত আৰু দিছো কেইটামান সৌফ আৰু কেইটামান জিরা এতিয়া আমি গোটেই মছলাখিনি একেলগে ভাজি লৈছোঁ অলপ গৰম হোৱা লৈকে তাৰপিছতে এই গোটেই মছলাখিনি আমি কি কৰিম এটা মিক্সিত দি পিনে গোটেইখিনি গুড়ি কৰি ল'ম কেৰাহীত অকণমান তেল দি ল'ম আমি তেলখিনি গৰম হ'লে আপোনালোকে এই মছলাখিনি দি দিম নেকি তেলখিনি আপোনালোকে ৰসুনখিনি আমি ভাজি ল'ম তাৰপিছতে ইয়াতে আদাখিনিও দি দিম জলকীয়াখিনিও দি দিম আটাইখিনি বস্তু আমি ভালকৈ মিলাই লোৱাৰ পিছত কি কৰিম তাতে আমি যিখিনি আমি মছলা পিচি লৈছিলোঁ সেই মছলাখিনি ইয়াতে গুড়িখিনি দি দিম গোটেইখিনি মিলাই লওঁ মই জীৱনত কিন্তু এয়াই প্ৰথমবাৰ আচাৰ বনাইছোঁ আগতে কেতিয়াও বনাই পোৱা নাই মানে মাক অকল মায়ে বনায় তেওঁক অলপ সহায় কৰি দিওঁ কিন্তু নিজে মানে অকলশৰীয়াকৈ এদিনো বনোৱা নাই এয়াই প্ৰথম বনাইছোঁ নাজানো আৰু কি হ'ব অঁ আচাৰত যে নিমখ দিয়ে সেয়া পাহৰিয়ে গৈছিলোঁ আকৌ মা সুধি লৈছোঁ মায়ে কৈছে অঁ দিব লাগে বোলে এয়া এতিয়া অকণমান নিমখ দি দিম এয়া এতিয়া মোৰ আচাৰখিনি বনোৱা ৰেডি হৈ গ'ল মায়ে অলপ মানে কেমেৰাটো ধৰি দিছে ধৰিবলৈ মানুহ নাই যে তেওঁ কেমেৰাটো ধৰাই ৰখাই দিছোঁ আৰু মই এফালে এইবোৰ ঠিক কৰি আছোঁ এইখিনিতে আমি আজি ৰাতিটো এনেকৈ এটা পাত্ৰ এনেকৈ থৈ দিম আৰু এয়া হৈছে মোৰ নেক্সট ডিনাৰ ভিডিঅ' য'ত মই আচাৰখিনি ভালদৰে ৰ'দত শুকুৱাই ল'লোঁ আৰু এনেকুৱাকৈ এটা চিচাৰৰ বৈয়ামত তেনেকৈ এইখিনি ভৰাই থৈছোঁ আৰু মই ইয়াতে ভিজলকীয়াৰ আচাৰ ঘৰতে ৰখা আছিলে তো সেই ভিজলকীয়াৰ আচাৰো মই ইয়াতে দি দিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আজিলৈ আহিছোঁ বাই বাই